নমস্কাৰ শিক্ষক বন্ধুসকল ডিজিটেল আসাম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম কোৰ্স 513 ওয়ার্কশপ বেসড এক্টিভিটিৰ ওপৰত সো দ্বিতীয় বৰ্ষৰ ওয়ার্কশপ বেসড এক্টিভিটিত টোটাল মার্কস থাকিব 100 আৰু 4 ক্ৰেডিটস পইণ্ট থাকিব ইয়াত 6টা ক্যাটাগৰীত ভাগ কৰা হৈছে আপোনালোকে কনসেপ্ট ম্যাপিং বনাব লাগিব সেমিনাৰ প্ৰেজেন্টেশন বনাব লাগিব এনুৱেল এক্টিভিটি ক্যালেন্ডাৰ বনাব লাগিব সো এনেদৰে 6টা ক্যাটাগৰীত ভাগ কৰা হৈছে আৰু টোটাল ইয়াত মার্কস আছে 100 মার্কস কিন্তু আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম স্কুল কমিউনিটি ৰিলেশনশিপ বিদ্যালয় সম্প্ৰদায় সম্বন্ধ সো বিদ্যালয় আৰু সম্প্ৰদায়ৰ মাজত কেনেধৰণৰ সম্পৰ্ক আছে আৰু ইয়াৰ ভূমিকা কি সমাজখন বিকাশৰ ক্ষেত্ৰত তাৰ ওপৰত এটা প্ৰজেক্ট বনাব দিয়া হৈছে আৰু ইয়াত মার্কস আছে 10 মার্কস এটিকে আজিৰ ভিডিঅ'ত আমি সেই বিষয়ে আলোচনা কৰিম সো এটো সম্পূৰ্ণৰূপে অসমীয়াত সলভ কৰা হৈছে ইয়াত বেসিক্যালি বিদ্যালয় আৰু সমাজখনৰ মাজত কেনেধৰণৰ সম্পৰ্ক আছে কেনেদৰে বিদ্যালয় সমাজখন আগবঢ়ি যোৱাৰ ক্ষেত্ৰত সহায় কৰে বা ঠিক তেনেদৰে সমাজও কেনেদৰে বিদ্যালয়খনক আগবঢ়ি যোৱাৰ ক্ষেত্ৰত বা বিদ্যালয়ত পঢ়ি থকা ছাত্ৰ-ছাত্ৰীসকলৰ বিকাশৰ ক্ষেত্ৰত সহায় কৰে সকলোবিলাক বিষয় ইয়াত ডিসকাস কৰা হৈছে ইয়াত লিখা হৈছে আপোনালোকে যদি পিডিএফ ফাইল ডাউনলোড কৰিব বিচাৰে তেনে ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে তাত গলে আপোনালোকে লিংকটো পাব আৰু তাত প্ৰেছ কৰিলে আন এটা পেজ আপোনালোকে পাব আৰু সেই পেজটোতে আপোনালোকে পিডিএফ ফাইল ডাউনলোডিং লিংকটো পাব গতিকে বন্ধুসকল ইয়াৰ পিছত আৰু অসমীয়াত এনে ধৰণৰ সলিউশন পাবলৈ আপোনালোকে এই ভিডিঅ'টি লাইক কৰক যদি আপোনালোকে চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনহলে সাবস্ক্ৰাইব কৰক আৰু আমাৰ ফেসবুক পেজটো লাইক কৰিবলৈ নাপাহৰিব ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে গতিকে পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো ধন্যবাদ